নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ আজি আপোনালোকৰ কাৰণে এটা জিকেৰ সেশন লৈ আহিছোঁ য'ত আমি 20টা ইম্পৰ্টেণ্ট প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম যিকেইটা পূৰ্বৰ এক্সামত বহুবাৰ ৰিপিট হৈছে আৰু আগন্তুক আমাৰ অসম পুলিচ তথা অন্য এক্সামৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট হ'ব তো আহক আমাৰ সেশনটো আৰম্ভ কৰোঁ তো 1 নম্বৰ প্ৰশ্নটো হৈছে The Dronacharya Award for Sports Coaches was instituted in which year? Dronacharya যিটো বঁটা আছে ইয়াতে স্পৰ্টছ কোচেছৰ কাৰণে স্পৰ্টছৰ যিসকল শিক্ষক আছে বা যিসকল কোচ আছে তেওঁলোকৰ কাৰণে যিটো বঁটা প্ৰদান কৰা হয় সেইটো কোন বছৰ স্থাপন কৰা হৈছিল তো সেইটো হৈছে 1985 চনত 2 নম্বৰটো হৈছে which is considered a hot spot of biodiversity in India আমাৰ ভাৰতবৰ্ষৰ এটা hot spot of biodiversity তো সেইটো কোনটো আখ্যা দিয়া হৈছে ওয়েস্টার্ন ঘাটক এটা হট স্পট অফ বায়োডাইভাৰ্সিটি আখ্যা দিয়া হৈছে বা কনসিডাৰ কৰা হৈছে 3 নম্বৰটো চাব হুইচ সিলভাৰ কইনস ইস্যুড বাই দ্য গুপ্তাস গুপ্তসকলে কোনটো সিলভাৰ কইন অৰ্থাৎ ৰূপৰ মুদ্ৰা ইস্যু কৰিছিল প্ৰচলন কৰিছিল তো সেইটোৰ নাম হৈছে ৰূপায়াকা তেওঁলোকে যেটো ৰূপৰ মুদ্ৰা প্ৰচলন কৰিছিল সেইটো কোৱা হৈছে ৰূপায়াকা 4 number sabo in which season is the frequency of tropical cyclones in the Bay of Bengal maximum Bay of Bengal বংগো উপসাগৰৰ অঞ্চলটোত যেটো ট্ৰপিক্যাল সাইক্লোনস আছে ঘূৰ্ণীবতাহ আছে এই ঘূৰ্ণীবতাহৰ ফ্ৰিকোয়েন্সিটো বেছি হৈ যায় যথেষ্ট পৰিমাণে ঘূৰ্ণীবতাহ দেখিবলৈ পোৱা যায় তো সেইটো কোনটো সময় তো সেই সিজনটো হৈছে আফটাৰ সামাৰ গৰমৰ দিনৰ পিছত এই ঘূৰ্ণীবতাহৰ পৰিমাণ তাতে বেছি হৈ যায় Where is pearl fishing well developed in India? Pearl fishing well এইটো কোড ডেভেলপ কৰা হৈছিল well মানে এটো কুয়া বুলিও ক'ব পাৰো আমি তো এনেকুৱা ধৰণৰ যেটো এই pearl fishing ডেভেলপ কৰা হৈছিল অফ দ্য কোষ্ট অফ ৰামেশ্বৰমৰ সাগৰীয় অঞ্চলত বা সাগৰীয় পাৰৰ অঞ্চলত এইটো ডেভেলপ কৰা হৈছিল Why are metals good conductor of heat than insulator? অন্য বস্তুতকৈ মেটেল বিলাক অৰ্থাৎ ধাতু বিলাক কিয় তাপৰ সুপৰিবাহী তাপ সোনকালে পৰিবাহিত হৈ যাব পাৰে ধাতুৰে কি কাৰণত they contain free electrons কাৰণ ধাতু বিলাকত ফ্ৰী ইলেক্ট্ৰন থাকে সেই কাৰণে ধাতু বিলাক তাপৰ সুপৰিবাহী 7 নম্বৰটো চাব What does the special status of Jammu Kashmir imply? Jammu Kashmirক এটা স্পেশাল স্ট্যাটাস দিয়া হৈছে তো এইটোৱে কি হুচাইছে হেইটোৱে হুচাইছে যে এ সেপাৰেট কনস্টিটিউশন অৰ্থাৎ জম্মু কাশ্মীৰৰ এখন সুকীয়া সংবিধান আছে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনটো আছে কিন্তু তেওঁলোকৰ কাৰণে তেওঁলোকৰ এখন নিজা সংবিধান আছে তো এই স্পেশাল স্ট্যাটাসটোৱে হেইটোৱে হুচাইছে যে জম্মু কাশ্মীৰৰ এখন নিজা সংবিধান আছে 8 নম্বৰটো চাব who was the first Asian to have received the Nobel Prize প্ৰথম গৰাকী এছিয়াৰ প্ৰথম গৰাকী ব্যক্তি যিয়ে নোবেল বঁটা পাইছিল প্ৰথমবাৰৰ কাৰণে পাইছে তেওঁ হৈছে আৰ.এন. টেগোৰ অৰ্থাৎ ৰবীন্দ্ৰনাথ টেগোৰ কিহৰ কাৰণে এও নোবেল বঁটা পাইছিল তেওঁৰ গীতাঞ্জলি কবিতা পুথিখনৰ কাৰণে নোবেল বঁটা পাইছিল 9 নম্বৰটো চাব who was the first Indian to win the world amateur billiards title world amateur billiards title এই brilliant আৰ্টস গেমটোত ওয়ার্ল্ড এমেচুৰৰ খিতাপ পাইছিল প্ৰথম গৰাকী ভাৰতীয় তেওঁ কোন উইলসন জনস এও প্ৰথম ওয়ার্ল্ড এমেচুৰ বিলিয়াৰ্ডছৰ টাইটেল পাইছিল তো ইয়াৰ পিছৰটো চাব 10 নম্বৰটো বাই হোম ওয়াজ দ্য ৰেয়াৰ ওয়াৰ্ক অফ আৰ্কিটেকচাৰ সামাৰাংগানা সূত্ৰধাৰা ৰিটাৰ্ন ৰেয়াৰ ওয়াৰ্ক অফ আৰ্কিটেকচাৰ বুলি কৈছে এইখনক সামাৰাংগানা সূত্ৰধাৰা এইখন কোনে লিখিছিল আৰ্কিটেকচাৰৰ ক্ষেত্ৰত অৰ্থাৎ এই মিস্ত্ৰী কামৰ ক্ষেত্ৰত বা তেনেকুৱা ক্ষেত্ৰত এখন কিতাপ এখন যথেষ্ট ইম্পৰ্টেন্ট কিতাপ ৰেয়াৰ বুলি কৈছে তো ইয়াতে চাব ফোজা পৰমাৰা এও এইখন লিখিছিল Who was the first Sultan of Delhi to introduce the practice of Sijda এই Sijda যেটো ব্যৱস্থা এইটো প্ৰথম কোনে ইন্ট্ৰোডিউস কৰিছিল দিল্লীৰ কোন গৰাকী সুলতানে এই সিজদা ব্যৱস্থাটো এই আৰম্ভ কৰিছিল ইন্ট্ৰোডিউস কৰিছিল বলবনে এই সিজদা ব্যৱস্থাটো ইন্ট্ৰোডিউস কৰিছিল 12 নম্বৰটো চাব হোৱাট ইজ দ্য মোস্ট ইম্পৰ্টেন্ট আইটেম অফ এক্সপোৰ্ট এমং মেৰিন প্ৰডাক্টস ফ্ৰম ইণ্ডিয়া মেৰিন প্ৰডাক্টস আমাৰ ভাৰতবৰ্ষৰ পৰা যিবোৰ মেৰিন প্ৰডাক্টস এই বাহিৰলৈ পঠিওৱা হয় এক্সপোৰ্ট কৰা হয় বিদেশলৈ পঠিওৱা হয় তো সেই প্ৰডাক্টৰ প্ৰধানটো কি হেতু হৈছে শ্ৰিম্প SHRIMP
এই যেটো শ্ৰিম্প এইটো এটা খাদ্য বস্তুৱে হয় খাদ্য বস্তু বুলি কওঁতে মাছৰ লেখিয়া এটা প্ৰাণী আৰু যথেষ্ট শক্তি পোৱা যায় এইটোৰ পৰা আৰু ইয়াৰ পিছৰটো চাব 13 নম্বৰটো which is the oldest stock exchange of India আমাৰ ভাৰতবৰ্ষৰ আটাইতকৈ পুৰণি ষ্টক এক্সচেঞ্জটো কি তো হেতু হৈছে বম্বে ষ্টক এক্সচেঞ্জ BSE বুলি শৰ্ট ফৰ্মত কেতিয়াবা কোৱা হয় বম্বে ষ্টক এক্সচেঞ্জ 14 নম্বৰটো চাব to whom is the chief minister of a state responsible এখন ৰাজ্যৰ চিফ মিনিষ্টাৰ কাৰ ওচৰত ৰেসপন্সিবল কাৰ ওচৰত দায়িত্বশীল গভৰ্ণৰ ৰাজ্যখনৰ গভৰ্ণৰ অৰ্থাৎ ৰাজ্যপালৰ ওচৰত ৰেসপন্সিবল 15 নম্বৰটো চাব who got the Bharat Ratna award before becoming the president of India এগৰাকী ব্যক্তি যিয়ে প্ৰেসিডেন্ট হোৱাৰ আগতেই ভাৰত ৰত্ন বঁটা লাভ কৰিছিল তেওঁ কোন তেওঁ হৈছে ডক্টৰ জাকিৰ হুছেইন ইয়াৰ পিছৰটো চাব 16 নম্বৰটো which sultan of Delhi imposed a jizya on the Brahmins also actually এটো লিখাত ভুল হৈছে এটো জাজিয়া হ'ব লাগে এই জাজিয়া on the Brahmin also এগৰাকী দিল্লীৰ সুলতান যিয়ে এই জাজিয়া কৰটো ব্ৰাহ্মণ সকলৰ ওপৰতো জাপি দিছিলে ব্ৰাহ্মণ সকলৰ পৰাও এই জাজিয়া কৰ সংগ্ৰহ কৰিছিলে তেওঁ কোন ফিৰোজ তুগলক 17 নম্বৰটো চাব what is the approximate equatorial circumference of the earth ইকুৱেটৰিয়েল অৰ্থাৎ বিষুৱ ৰেখাৰ এই ওপৰেৰে যদি আমি হিসাব কৰো তেনেহলে আমাৰ পৃথিৱীৰ যেটো পৰিধি পোৱা যাব হেতু এপ্ৰক্সিমেটলি অৰ্থাৎ মোটামুটিভাৱে কিমান প্ৰায় 40000 কিলোমিটাৰ হয় ইয়াৰ পিছৰটো চাব which is present in the largest amount in terms of person by mass in the earth crust পৃথিৱীৰ যেটো খোলা আছে অৰ্থাৎ পৃথিৱীৰ খোলাটোত আমাৰ মাটিৰ পৰা এইখিনি কথা কোৱা হৈছে ইয়াতে আটাইতকৈ বেছি পৰিমাণে কোনটো গেছ থাকে বা কোনটো বস্তু থাকে তো হেতু হৈছে অক্সিজেন অক্সিজেন আটাইতকৈ বেছি পৰিমাণে থাকে তো ইয়াৰ পিছৰটো চাব 19 নম্বৰটো what is the source of maximum income to পঞ্চায়তী ৰাজ ব্যৱস্থাত যেটো ইনকাম আহে যিখিনি মুনাফা আহে বা ধন আহে সেইখিনি আটাইতকৈ বেছি পৰিমাণে কৰ পৰা আহে তো অপচন হিচাপে টেক্স থাকিব তেনেকুৱা ধৰণৰ কিবা কিবি থাকিব কিন্তু আটাইতকৈ বেছি পৰিমাণে গভৰ্ণমেণ্ট গ্ৰেন্টছৰ পৰা চৰকাৰৰ ফালৰ পৰাই আহে পইচা আৰু লাষ্টৰ প্ৰশ্নটো হৈছে 20 নম্বৰটো which vitamin is generally excreted by human in urine ইউৰিনত মানুহে প্ৰস্ৰাৱ কৰিলে আটাইতকৈ বেছি পৰিমাণে কোনটো ভিটামিন নিহৰণ কৰে বা কোনটো ভিটামিন এক্সক্ৰিয়েট হয় হেতু ভিটামিন হৈছে ভিটামিন সি তো এই PDF ফাইলটো ডেসক্ৰিপচনত সংলগ্ন কৰি দিছো আপোনালোকে ৰিভিজনৰ কাৰণে ডাউনলোড কৰি ল'ব পাৰিব আৰু ভিডিওটো নিশ্চয় আপোনালোকৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিব ধন্যবাদ